नमस्कार স্মাৰ্ট ইন এছামৰ নতুন এটা ভিডিঅ'লৈ তোমালোকসকলকে স্বাগতম জনাইছোঁ আমি আলোচনা কৰি আছোঁ জে এন এম নাৰ্ছিঙৰ এণ্ট্ৰেন্স এক্সামৰ কাৰণে অতি গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰ লগতে তোমালোক যিসকল কেণ্ডিডেটে জেন এম নাৰ্ছিঙৰ পৰীক্ষাত অৱতীৰ্ণ হ'বা আৰু ভালদৰে প্ৰিপেৰেশ্যন কৰিম বুলি ভাবিছা তেন্তে তোমালোকে আমাৰ পে'ড ক্লাছত জইন হ'ব পাৰা য'ত তোমালোকে মেথছ আৰু ছাইন্সৰ টপিক ৱাইজ প্ৰতিটো টপিকৰ ওপৰত ৰেকৰ্ডেড ক্লাছ লাভ কৰি বা এপত চিলেবাছ অনুসৰি আটাইকেইটা টপিক আলোচনা কৰি আমি ডিছকাশ্যন কৰিম লগতে তাৰ ওপৰত হ'ব পৰা সাম্ভাব্যপূৰ্ণ এম কুৱেশ্যনসমূহ আমি আলোচনা কৰি আছোঁ আৰু কৰি থাকিম মেথছ আৰু ছাইন্সৰ ওপৰত বিশেষকৈ লগতে ইংলিছৰো নোটছ পাবা হ'লেও তোমালোকে মেথছ আৰু ছাইন্সৰ সম্পূৰ্ণ চিলেবাছ কভাৰ কৰি দিয়া হ'ব তো তোমালোকে আমাৰ পিড ক্লাছত জইন হ'ব পাৰা মাত্ৰ পাঁচশ নিৰান্নব্বৈ টকা ক'ৰ্ছ ফিজ তোমালোকে আটাইকেইটা ছাবজেক্টৰ কুৱেশ্যন এনচাৰ লাভ কৰিবা ৰেকৰ্ডেড ক্লাছ লাভ কৰিবা ইয়াৰ কাৰণে হোৱাটছআপৰ জৰিয়তে জৰিয়তে কণ্টেক্ট কৰিব পাৰা হোৱাটছএপ নম্বৰ হৈছে ছেভেন ডাবল জিৰ' টু ওৱান ছিক্স ডাবল জিৰ' নাইন ছেভেন এই নাম্বাৰটোত কণ্টেক্ট কৰিলে তোমালোকে পিড ক্লাছত জইন হৈ ল'ব পাৰিবা সম্পূৰ্ণ ছিলেবাছ গণিত আৰু বিজ্ঞানৰ লাভ কৰিবা ছাইন্সৰ কেইটামান অতি গুৰুত্বপূৰ্ণ এম চি ইউ টাইপ কুৱেশ্যন আমি লৈ আহিছোঁ গোটেইকেইটা কুৱেশ্যন বহুত গুৰুত্বপূৰ্ণ হয় গতিকে কুৱেশ্যনকেইটা ভালদৰে কপিত নোট কৰি যাবা চ' আৰম্ভ কৰিছোঁ ফাৰ্ষ্ট কুৱেশ্যন দিয়া আছে গাখীৰ আৰু কণীত কি ভিটামিন থাকে অপশ্যন এত আছে বি আৰু চি ভিটামিন অপশ্যন চিত আছে চি আৰু ডি ভিটামিন থাকে এ আৰু চি ভিটামিন এ আৰু ডি ভিটামিন ত' ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি গাখীৰ আৰু কণীত এ ভিটামিন আৰু ভিটামিন থাকে চ' ভিটামিনৰ অভাৱজনিত ৰোগ লগতে কোনবিধত কি ভিটামিন থাকে এই সকলোবিলাক জানিব লাগিব আমি চাৰ্টখন তোমালোকক দি দিম পিছৰ পৰ্যায়ত নেক্সট কুৱেশ্যন দিয়া আছে তলত দিয়া কোনবিধৰ পৰা অধিক পুষ্টি পোৱা যায় আৰু হৰৰ দাইল মাকৈ চয়াবিন বাদাম আৰু তোমালোকে যিহেতু নাৰ্ছিঙৰ এণ্ট্ৰেন্স দিবলৈ গৈ আছে এনেকুৱা ধৰণৰ কুৱেশ্যন আহিবই এনেকুৱা টাইপৰ কুৱেশ্যন চাব লাগিব ছাইন্সত আৰু বায়'লজিত বিশেষকৈ গুৰুত্ব দিবা তোমালোকৰ কেমেষ্ট্ৰি ফিজিক্সো আহিব কিন্তু বায়'লজিৰ ওপৰত বেছিকৈ কুৱেশ্যন আহিব গতিকে বায়'লজিত বিশেষকৈ গুৰুত্ব দিব লাগিব চ' ইয়াৰ অপশ্যনসমূহ দিয়া আছে নিশ্চয় আমি চাই লৈছোঁ ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি চয়াবিন চয়াবিনত আটাইতকৈ অধিক পুষ্টি পোৱা যায় তাৰপিছৰ কুৱেশ্যনটো দিয়া আছে তলত দিয়া কোনবিধ খাদ্য বস্তুত সৰ্বাধিক কাৰ্বহাইড্ৰেট পোৱা যায় কোনবিধ খাদ্য বস্তুত সৰ্বাধিক কাৰ্বহাইড্ৰেট পোৱা যায় বা কোনবিধ খাদ্য বস্তুত সৰ্বাধিক পুষ্টি পোৱা যায় চয়াবিনত আটাইতকৈ পুষ্টি বেছি পোৱা যায় এতিয়া সুধিছে আমাক কণবিধ খাদ্যৰ পাছত আটাইতকৈ কাৰ্বহাইড্ৰেট বেছি পোৱা যায় অপশ্যনসমূহ আছে আলু ঘিউ আৰু কোমোৰা গম ঘিউ আৰু পালেংহা কল আলু আৰু চাউল চাউল নেমু আৰু মিঠাতেল ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি কল আলু আৰু চাউল কল আলু আৰু চাউলত আটাইতকৈ কাৰ্বহাইড্ৰেট বেছি পোৱা যায় ইয়াত অপশ্যনসমূহৰ ভিতৰতে অপশ্যনসমূহ যি দিয়া আছে এইসমূহৰ ভিতৰতে আটাইতকৈ বেছি কোনবিধত কাৰ্বহাইড্ৰেট পাই সুধিছে নেক্সট কুৱেশ্যন দিয়া আছে মানুহৰ জৈৱিক মৃত্যু কেতিয়া হয় অপশ্যনসমূহ আছে যেতিয়া চকু বন্ধ হৈ যায় যেতিয়া ককবৰৰ মৃত্যু হয় যেতিয়া হৃদস্পন্দন বন্ধ হয় যেতিয়া হাত ভৰি লৰচৰ কৰিব নোৱাৰা হয় চ' মানুহ এজনৰ কেতিয়া জৈৱিক মৃত্যু হোৱা বুলি ঘোষণা কৰা হয় বা কেতিয়া হয় বুলি ক'ব পৰা যায় ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি যেতিয়া কোকবৰৰ মৃত্যু হয় মানুহ এজনৰ যেতিয়া ককবৰৰ মৃত্যু হয় তেতিয়া মানুহজনৰ জৈৱিক মৃত্যু হোৱা বুলি কোৱা হয় মানে মানুহজনৰ মৃত্যু হয় যেতিয়া কোকবৰৰ মৃত্যু হয় তাৰপিছৰ কুৱেশ্যন দিয়া আছে সুস্থ মানুহ এজনৰ মগজুত কোষৰ সংখ্যা কিমান অপশ্যনসমূহ হৈছে প্ৰায় এক লাখ দহ লাখ এক কোটি প্ৰায় এহেজাৰ কোটি ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি মানুহ এজনৰ মগজু কোষৰ সংখ্যা প্রায় এহেজাৰ কোটি নেক্সট কুৱেশ্যনকৈ আছে যকৃতৰ প্ৰধান কাম কি ইতিমধ্যে আমি কিডনীৰ প্ৰধান কাম পঢ়ি আহিছোঁ এতিয়া যকৃত সুধিছে এনেদৰে প্ৰধান প্ৰধান অংগকেইটাৰ প্ৰধান প্ৰধান কামসমূহ আমি জানিব লাগিব চ' যকৃতৰ প্ৰধান কাম কি অপশ্যনসমূহ চাই লৈছোঁ অপশ্যন আছে এ গ্লুক'জনৰ ৰূপত গ্লুক'জ জমা কৰা বিত আছে হজমত সহায় কৰা চিত আছে ছখনত সহায় কৰা ডিত আছে তেজ পৰীক্ষা চৰি তেজ পৰিষ্কাৰ কৰা ইয়াৰ উদ্ধাৰ্তৰ হ'ব অপশ্যন এ গ্লুকজেনৰ ৰূপত গ্লুক'জ জমা কৰা হৈছে যকৃতৰ প্ৰধান কাম অপশ্যন এ কাৰেক কেঞ্চাৰ নেক্সট কুৱেশ্যন দিয়া আছে কি ৰোগৰ চিকিৎসাত ডাইলাইচিছ ব্যৱহাৰ কৰা হয় বৃক্ষ হৃদপিণ্ড যকৃত হাউ ইয়াৰে কোনটো ৰোগৰ চিকিৎসা কৰিবলৈ ডায়লাইচিছ দিয়া হয় বা ডায়লাইচিছ ব্যৱহাৰ কৰা হয় চ' আমি বিশেষকৈ জানো ডায়লাইচিছ কেঞ্চাৰ হ'লে দিয়া হয় এতিয়া কোনটো অংগত কেঞ্চাৰ হ'লে ডায়েলেচিছ দিয়া হয় ইয়াৰ কাইৰ কেঞ্চাৰ অপশ্যনে যদি বৃকক কিডনীৰ বেমাৰ হয় কিডনীত কেঞ্চাৰ হয় চ' তেতিয়া ডায়েলিচিছ ব্যৱহাৰ কৰা হয় মানে বৃক ৰোগৰ চিকিৎসাত ডায়েলিচিছ ব্যৱহাৰ কৰা হয় মনত ৰাখিবা চ' আজিৰ ভিডিঅ'টো আমি এইখিনিতে শেষ কৰিছোঁ